Welcome all. Here our video is Ayushman Bharat PMJAY application of beneficiary messages aha OTP jogedi kenake e verification koribo lage ha dekhaisilu. Aji mur sathe jon beneficiary aise je jane mu OTP dibo noare karon tekhetor Aadhaar card logot link thoka mobile number to itya nai. Tekhator e-verification, tekhator face detection or maidhyome di korim. E ronga rectangular bhitor thoka beneficiary jono ami eKyc korim. Tare tolot etu gray color rectangle to etu gray color etu rectangle. Dekhise na gray color hoye ase je. Ete ki likha ase sab beneficiary status. Tatolot likhasa, not link. If I like yes, who side? Link oblique authenticate. Tarmaniki, a beneficiary on our other card con, the ration card or logot it look a kuhanai, link one. Etama dutakam hobo. Kinduk Akata click of the dutakam hobo. Prothom to hoboki beneficiary on our other card con. Ration card logot link hoy jabo tar bisot beneficiary jono eKYC logote hoy jabo gotike ami ki korim yar link oblique authenticator ami touch korim eta sab duta option laise aadhar eta ki under aadhar number eta ami beneficiary jonor aadhar number tu likhim tar bisot authentication type aru yat goi ami authentication type ot face select kori thik ase prothomote ami ki koru enter adharot jao ayate beneficiary jono adhar number tu likhu moi mur honmohotoka beneficiary jono adhar number likhi asu apunoluke jar face detection koribo aru Aadhaar card khon link kori bo, jizan beneficiary, aizan beneficiary, aadhaar card o number to yat likhi bo. Video tri like aro besi besi koi share korok, aro anekwa video babo loi channel to subscribe kori thok. Iti ami ei select authentication type ot click kori, suidi option kini olai long. এতে সাউক অপশন খিনি আমার উলাই আহিছে প্রথম কইছে মোবাইল ওটিপি তার পিছত ফেস তার পিছত ফিঙ্গার অথেন্টিকেশন এতে আমি ইয়াতে কি করিম ফেস সিলেকশন করিম ইয়ার আগৰ ভিডিওটো দেখাইছিলু মোবাইল ওটিপি সিলেকশন কইবলৈ এতিয়া কিন্তু আমি ফেস হে সিলেকশন করিম এতে সাউক অথেন্টিকেশন টাইপ ফেস এইছ না এতে দেখিছ রঙা বটনটো যা Submit likhasa, ite ami submit kori dim. Ite eta ki permission bisarise, aadhar face RD to take picture and record video. Ami select korim while using the app. Ete eta notun page ulahise. Dekhise na? Ete sauk e dutta right sin mara ase. Etu eta right sin aru etu eta right sin. Tar mane ki ami face detection o আমার মোবাইল অর ফ্রন্ট ক্যামেরাটো মানুজনা এইটো যেটো ছবি আঁকা আছে ঠিক এনে ধৰণে নহলে এইটো নিছিনা এটা দুটা অপচনত আমি ফেস ডিটেকশন কৰিব পাৰিম বাকি ক্রস সিন হৈ থকা পজিশনত আমি ফেস ডিটেকশন লব নোৱাৰিম এতে আৰু এটা ঘৰ চাওক এতে হৰু কেটা স্কোৱাৰ আছে এটো দেখিছানে এটো আমাৰ কনসেন্ট দিব লাগে আমি ইয়াতে কি কৰিম আগে আগতে কনসেন্টই দিলাম ক্লিক কৰি দিম এৰে কালৰটো চেঞ্জ হৈ যাব তাৰ পিছত আমি প্ৰসিডত ক্লিক কৰি দিম আমনাৰ হেডছেটটো এনেকুৱা এটা পাৰমিশন বিচাৰিব পাৰে বা নিবিচাৰিব পাৰে পাৰমিশনটো বিচাৰিলে অলৱেজ এলাউ কৰি দিম ফ্ৰন্ট ক্যামেৰাটো ওলাই আছে এতিয়া আমি বেনিফিচিয়াৰিজনক দি আছো স্কেন কি ফেস স্ক্যানিং চলি আছে সব বেনিফিসিয়ারি জনা তলৰ পিনে আছে আইছিলা
মানে ক্যামেরার পিনে চাই থাকিব লাগে, যেটো কাৰণে ইয়াতে কি দেখাইছে, ফেল দেখাই দিছে। আকৌ রিসাবমিট কৰোঁ, রিসাবমিট কৰি দিলোঁ। এতিয়া চাওক, ইয়াতে লিখা আছে ডিটেক্টিং ফেজ। এতিয়া যেতিয়া সিধাকে চাব দিছোঁ, সিধাকে চাই আছে চাওক। এতিয়া চাওক ইমেজ কেপচাৰ্ড বুলি আহি গৈছে আৰু ইয়াতে টিক চিন হৈ গৈছে, eKYC কমপ্লিটেড। তাৰমানে তেখেতৰ ফেচেদি কি হৈ গৈছে, KYC কমপ্লিটেড হৈ গৈছে, বাকীখিনি প্ৰচিডিউৰ ছেইম। তেখেতৰ দৰ্শকৰ মোবাইল নম্বৰটো দিব লাগিব, মোবাইল নম্বৰটো তেখেতৰ নিজৰ হ'লে ছেল্ফ দি ছেল্ফ বুলি দিম। তাৰপিছত গেট মোবাইল OTP। এতে যি মোবাইল নম্বৰটো দিছোঁ, এইটো তেখেতৰ বৰ্তমানৰ একটিভ মোবাইল নম্বৰ, আৰু হেণ্ডছেটটো তেখেতৰ লগত আছে, আৰু মই তেখেতৰ হেণ্ডছেটৰ পৰা মেছেজ বক্সৰ পৰা মই OTPটো লৈ ইয়াত সোমাই আছোঁ। OTPটো লিখাৰ পিছত ভেৰিফাই মোবাইল OTP কৰি দিম। বাছ, মোবাইল ভেৰিফিকেশ্যন হৈ গৈছে। তাৰপিছত মোৰ বেনিফিচিয়াৰীজন ৰুৰেল, ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি লওঁ, মৰিগাঁও। তাৰপিছত আহি গৈছে ব্লক মৰিয়াবাৰী ভিলেজ বৰথল কছাৰীগাঁও। এতিয়া ছেম প্ৰচিডিউৰ, টেক ফটো, মানুহজনৰ আকৌ ফটো লওঁ। ফটো লৈ টাৰ্মছ এণ্ড কণ্ডিশ্যনত কনচেণ্টটো দি ছাবমিট দি দিম। এতিয়া চাওক, ফাইনেলি আমাৰ ছাবমিশ্যন হৈ গ'ল। যদি কিবা অসুবিধা পায় বা কিবা বস্তু নবুজা থাকে বা এনেকুৱা আৰু যিকোনো এপ্লিকেশ্যনৰ ওপৰত ভিডিঅ' বিচাৰে, তেতিয়া অনুগ্ৰহ কৰি কমেণ্ট ছেকশ্যনত গৈ কমেণ্ট কৰিব পাৰে, বা যি এপ্লিকেশ্যনৰ ওপৰত ভিডিঅ' বিচাৰে এপ্লিকেশ্যনৰ নামটো লিখি দিব পাৰে। এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকে উপকৃত হ'ব বুলি আশা ৰাখি ধন্যবাদ।